semangat untuk naik seumur hati. Nonton tetap video terbelak. Masih video itu Arang Guru. Arang Guru. Arang Guru. Sama saya katuk di dunia. Wow. Ini aja paharia jaga sai babo aro gote. Jiman goi thake mi mane paharia jaga sai babo. Paharia jaga upoe tai khamane. Mane kibane kata lagi sai. Ki poza. Itu, iar pun alu aro mesuka jai no. Iar aku alu jai ni ki? Alu jai, alu inkong. Alu aro inkong juga road hoy mana itu? Alu apunar dia. Hei, mana sabo? Hei, boju no hei. Mana tanding mana? Mana tanding mana? Kita kuat mana? Gatet, gatet tanding mana? Ah, hei, bye ro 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 ro. Sekat next level. Hei, ya sabo itu komola kita dekis eh, tolot. Oh, ya sabo. আমি একদম বহুত ওপৰত আছো মানে এতিয়া আৰু এটা এতিয়া মানে ধুনিয়া ভিউ পইণ্টত গৈ আছো আমি দেখুৱাই আছো এইটো চাব বন্ধুসকল চিয়াং নদী ৱাও আৰু এইফালে আছে দেখিছে ৰাণাঘাট ব্ৰিজটো একদম দীঘলকে আৰু আমি আহা জায়গাটো এইফালে আছে তলত চাব এই জায়গাটো ইয়াৰ পৰা আহি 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 এনে একা ওপৰ পৰা এনে একা গৈ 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 আৰু আকলৈ যাম মানে কত কোন কোন আহিছে দেখুৱাই আছো এ আছে মামু তাৰপিছত ইয়াৰ আছে ৰিপন ও ইয়াৰ নামটো পাহৰি গলো তপন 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 ভাই আছে মানে বন্ধুসকল আৰু ভাল ভাল জায়গা আছে মানে আৰু আগত এতিয়া গৈ দেখুৱাই আছো ও ৰিপন ভাই জলদি ক বল বল বন্ধুসকলে ৰাস্তাটো চাব মানে যোৱাৰ টাইমত অলপ উঠিবলৈ কষ্ট হয় কিন্তু নামাৰ সময়ত মানে বহুত সুবিধা আৰু বাইকৰ গিয়াৰ নলগালে হৈ যায় গছ গছনি কেইটা থকাৰ কাৰণে বেছি ঠাণ্ডা আছে ন জেগাটো বন্ধুসকল মোৰ এই ওপৰৰ পাহাৰটো যাব মন গৈছে কেতিয়া যে যাব পাম আৰু দেই এনেকুৱা জেগাত ডাৱৰে আগৰি ধৰিছে আৰু পাহাৰটো এয়া চাব এয়া চিৰকি আহি পালোঁ আৰু মানে এই ইয়াতে গাড়ী বহুত ভিৰ হ'ব আজি আমি ক'ত যাম আগত যাম নেকি আৰু বন্ধুসকল আমি আহিছিলোঁ চিৰকিত কিন্তু ইমানেই ভিৰ তাৰপিছত লাষ্টত গৈ ভাবিলোঁ যে নাই নুসোমোৱাটোৱে ভাল আৰু ইমান ভিৰত মানে ব্লগিং কৰিও শান্তি নাপাম মানে ইমান মানুহ মানে আজি ৰাণাঘাট ব্ৰিজেৰে আমি পাৰ হৈ গৈ আছোঁ ক'ত ৰিপন ভাই ক'ত গৈ আছোঁ আমি এইফালে চাব বন্ধুসকল বডাকৰ ভিউ এইয়া চাব আইলেণ্ড নিচিনা আছে মানে মাজত আমি তাতে যাম বুলি ভাবিছিলোঁ কিন্তু জেগাটো বিচাৰিয়ে পোৱা নাই কোনফালেদি যায় চাই লওঁ এদিন সময় ভাল হ'লে মানে জেগাটোত মানে জেগাটো বিচাৰিবলৈ ট্ৰাই কৰিম আৰু কোনফালে আছে এইটো এইফালে চাব কি সুন্দৰ ৱাও আৰু এইকেইটাক চাওক না ক'ত উঠি লৈছে ওপৰত বডাকত আহিছোঁ ঠিক কিন্তু গৰমত থাকিব পৰা নাই এয়া চাব পাৰিছে চেহেৰা কি অৱস্থা হৈ গৈছে মানে কালা হৈ গৈছে ন ভাই নক'বি আৰু এয়া চাওক গোটেই কালা কালা হৈ গৈছে চেহেৰা এয়া চাব ওপৰৰ পৰা শ্বট ল'লোঁ মানে এইফালে আৰু এইয়া তলত এটা হেঙিং ব্ৰিজ আছে মানে এইফালে ওপৰে ব ইমান ওখ গৈ এইয়া চাব আমি ওপৰতে বহি আছিলোঁ মানে ৰিপন ভাই আৰু মই আৰু এইফালে ৰিপনো বিজি মানে প্ৰায় ওয়ানৰ ওয়ান পাৰ হৈ আহি পালোঁ আৰু এয়া চাব দুটা বাইকৰ তেল শেষ এইটো এটা বাইক আৰু এইফালে এটা বাইক মানে দুটা বাইকৰ তেল শেষ হৈ গ'ল এতিয়া উপায় নাই আৰু গুগল পে' আছে 100 টকামান আছে তথাপিও একাউণ্টত মানে ক'তো কোনো এটা মানে ডিপুত মানে ওচৰত আছিলে তাত মানে গুগল পে' নাই এনেকুৱা সমস্যা হৈ গৈছে আৰু এতিয়া আমি ৰখি আছোঁ এয়া চাওক না কি অৱস্থা এনেকুৱা অৱস্থা হৈছে মানে এতিয়া বহুত প্ৰব্লেমত আছোঁ আমি আৰু ফোন এটা হেৰাইছিলে মানে ফোনটো আপোনালোকক দেখুৱাই আছোঁ এতিয়া অকল কি হ'ল মানে অথনি আমি যোৱাৰ টাইমত এই ৰাস্তাত ফোন এটা গিৰি আছিলে মানে
এই ফোনৰ কল মানে যোনটো হোৱাটছএপত ভয়েস মেছেজ পঠাইছে এটো আপোনালোকক শুনাই আছো এতিয়া সাব কি কৈছিলে মানে তাৰ কাৰণে ফোনটো ঘূৰাব কাৰণে আমি ৰখি আছো মানে আৰু বাইদেউটোৱে মানে কলে যে আমি তেল লৈ আহি আছো তোমালোকে ইয়াতে ৰখি থাকা বুলি বহুত ভাল লাগিল মানে এনেকা শুনি আৰু ভয়েস ৰেকৰ্ডিংটো শুনাইছো মানে কি কৈছে ইয়াত মানে আৰ্জেন্ট কিছুমান ফেমিলিৰ ফোন নাম্বাৰো আছে মানে এটো শুনাই আছো এতিয়া ভয়েস ৰেকৰ্ড মানে কিবা হোৱাটছএপৰ কল মানে হোৱাটছএপ ভয়েস ৰেকৰ্ডিংটো শুনাই আছো এতিয়া কি হ'ল মানে ফোনটো কৈছে মানে যে ফোনটো ৰিটাৰ্ণ কৰি দিবলৈ আমি 1000 দিম বুলি কৈছে কিন্তু মই 1000 নলওঁ আমাক একো নালাগে বাছ ফোনটো ভালকৈ মানে যাৰ হয় তাক ঘূৰাই দিব পালে হ'ল আৰু এইটোৱে যথেষ্ট আৰু ইনচানিয়ত নামত যিমান হ'লেও বেয়া লাগে ন যিমান কেনেকৈনো পইচা এনেকুৱা ল'ম ন এনেকুৱা পইচা ল'বলৈ মন নাই আপোনালোকেও যদি এনেকুৱা হেৰুৱা ফোন বা কিবা যদি পায় তেনেহ'লে আপোনালোকে কণ্টেক্ট কৰি বা কিবা কৰি যেনেকুৱা হওক মানে আপোনালোকে ঘূৰাবলৈ চেষ্টা কৰিব আৰু এয়াই হ'ল কি হ'ল মানে ফোনটো এতিয়া ঘূৰাব গৈ আছোঁ আমি অলপ বাইকটো কিবা হওঁতে মানে চলিছিলে আকৌ বন্ধ হৈ থাকিলে বাইকটো এতিয়া ফটাফট গৈ আছোঁ আৰু কথা কৰিবৰ কাৰণে এয়া আণ্টিটোক লগ পালোঁ আৰু ফোনটো ঘূৰাই দিব দে এয়া হ'ল আণ্টিৰ দোকানটো মানে এতিয়া আণ্টিৰ দোকানত সোমাই গৈ আছোঁ আৰু ফোনটো ঘূৰাই দিলোঁ আৰু আণ্টিক অকল ফোনটো দি আহিলোঁ আণ্টিক আৰু আণ্টিয়ে চাব পাৰিছে এয়া পেট্ৰল দিলে মানে 3 বটল দিলে মই হাতত 1 বটল ধৰি আছোঁ আৰু এইফালে ৰিপনে 2 বটল ধৰি আছে মানে আৰু খাবৰ কাৰণে পানীও দিলে বহুত ভাল লাগিলে মানে আণ্টিৰ যিহেতু মানৱতা সদায় জীয়াই থাকিব লাগে এনেকৈ আৰু এজনে আনজনক সহায় কৰিব লাগে আৰু এনেকৈ আমি যদি এজনে আনজনক সহায় কৰোঁ তেতিয়া মানে সদায় লাইফত এনেকৈ আগবাঢ়িব পাৰিম আৰু ভাল লাগিলে মানে আণ্টিজনে ক'লে আৰু এদিন আহিবা এনেকৈ তোমালোকে ওৱান মানে জেগাটোৰ নাম হ'ল ওৱান আৰু আৰু যদি ওৱান আহোঁ মানে তেনেকৈ সোমাই যাব কৈছে আৰু এইফালে আণ্টিয়ে আৰু এতিয়া ফটাফট বাইকত তেল ঢালোঁ তাৰপিছত আমি গৈ থাকোঁ আৰু ভাই অ' ভাই হেল্প কৰি কেনেকুৱা লাগিলে মনটো বহুত চকুন পালোঁ দেই দুইজনে কিবা কৰি গ'লোঁ আৰু ন ইমান খোজকাঢ়ি খোজকাঢ়ি কৈছোঁ ন বাইকটো তেলে নাছিলে তাৰপৰা তেনে তেনে মানে চলাই আহিলোঁ আকৌ ইয়াতে বাইকটো থৈ কিনে কমচে কম 7 কিলোমিটাৰমান খোজকাঢ়ি গ'লোঁ গৈ কিনে গৈ মোবাইলটো দিয়াৰ পিছত আণ্টিৰ ৰিয়েক্টটো চালোঁ মানে বহুত মৰম কৰিলে ইমান মৰম কৰিলে মানে ক'বই নোৱাৰা আৰু নেক্সট টাইম কিবা এটা বিপদ আপদ হ'লেও মানে সোমাব কৈছে আহিলে সোমাই যাব কৈছে মানে চব ফিলৰ পৰা মানে চাক এইকেইটা পানী বটল মই এটা তেল ঢালি দিলোঁ এটা পানী বটল তেল চব আণ্টি দিছে মানে গিফ্টকে দিছে ক'লে মানে বাইকৰ তেল আদায় হ'ল আণ্টি আমি খোজকাঢ়ি আহি দিব বোলো তেতিয়া আমি পইচা দিম বুলি কৈছিলোঁ তাৰপিছত কৈছে নালাগে তোমালোকে পেট্ৰলটো আমাৰ দোকানত যিহেতু বেচোঁ এইটোৱে লৈ যোৱা আৰু বহুত ভাল লাগিলে দেই বন্ধুসকল বহুত ভাল লাগিলে বন্ধুসকল ঘৰলৈ আহি পালোঁ চ' আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্টত জনাব ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগ পাম পুনৰ এটা নতুন ভিডিঅ' এতিয়া তেতিয়ালৈ বাই বাই।